হয় লোকসভা লৈ পেলাই ৰণতংকা বাজিছে আৰু আজি এন ডি এৰ এখন সভা ইয়াত উদ্বোধন কৰা হৈছে মই বৰ্তমান চিৰাং জিলাৰ বঙাইগাঁও সোধানগৰৰ যি বিনোদন কেন্দ্ৰ আছে তাত উপস্থিত আছোঁ আৰু দেখিবলৈ পোৱা গৈছে ইতিমধ্যে সাজু কৰি ৰখা হৈছে আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিক লৈ পেলাই আজিৰ দিনটোত এটা বিষয় আলোচনা হ'ব আৰু বহুকেইটা বিষয় ইয়াত আলোচনা হ'ব বুলি আমি জানিব পাৰিছোঁ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজিৰ দিনটোত উপস্থিত থাকিব আৰু কি কি ধৰণৰ কাৰ্যসূচী থাকিব আমি অকণমান জানিবলৈ যত্ন কৰিছোঁ আপোনাক আৰু জানাইছো আর আজ যেহেতু মুখ্যমন্ত্রীগী আহিব আমি গম পাইছো যে প্রায় বজাৰ পৰা এখনি সভা হব কি কি বিষয় আৰু আজির দিনটো আলোচনা হব নমস্কার পথমে মানে আপোনালোকৰ চ্যানেলের যোগে সকলকে নমস্কার জানাইছো আজি আমাৰ মাননীয় মুখ্যমন্ত্রী ইয়াতে আহিব আহার পিছত আমাৰ প্রথম মিটিং আছে আমার কোকৰাঝাৰ লোকসভাৰ অন্তৰ্গত আমাৰ যি বিজেপিৰ কাৰ্যকৰ্তাসকল আছে ইয়াতে ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্টসকল থাকিব আমাৰ ইলেকশ্যন কমিটীৰ সদস্যসকল থাকিব আৰু বিভিন্ন মণ্ডলৰ জেনেৰেল ছেক্ৰেটেৰী মণ্ডল সভাপতিসকল থাকিব আমাৰ এখন আলোচনাত মিলি থ'ব তাৰ ছেকেণ্ড মিটিংটো হ'ল আমাৰ এন ডি এ মিটিং যিটো আমাৰ বিজেপি আৰু ইউ পি পি এল মিত্ৰজোঁটৰ যিটো আমাৰ অগপৰ মিত্ৰজোঁটৰ যিটো আমাৰ মিটিং আছে সেইখন হ'ব আৰু সেইখন মিটিঙত উপস্থিত থাকিব আমাৰ বি টি এ ডিৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়া আমাৰ কেবিনেট মন্ত্ৰী অশোক সিংঘল ডাঙৰীয়া ৰঞ্জিত দাস ডাঙৰীয়া আৰু আমাৰ ইলেকশ্যন কমিটিৰ ষ্টেয়াৰিং কমিটিৰ চেয়াৰমেন তেওঁ থাকিব আৰু এই তিনিখন জিলাৰ সভাপতিসকল থাকিব আৰু আমাৰ বিভিন্ন দলৰ দায়িত্বত থকা আমাৰ মানে কাৰ্যকৰ্তাসকল থাকিব কথাটো হৈছে ইয়াতে মূল আলোচ্য বিষয়টো হ'ব আমি কেনেকৈ কোকৰাঝাৰ লোকসভাখন এইবাৰ জিকাব পাৰোঁ তাৰ কাৰণে ৰণনীতি বা বিভিন্ন পৰ্যায়ত আমাৰ ক'ত কাম কৰিব লগা আছে আমাৰ অলৰেডি কাৰ্যকৰ্তাসকল বুথে বুথে আমাৰ বা মণ্ডলে মণ্ডলে আপোনালোকে জানে আমাৰ পলিচিটো অলপ বেলেগ আমাৰ মণ্ডলে মণ্ডলে কাম কৰা ষ্টাৰ্ট হৈছে তাৰ কাৰণে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সময় ওলাই আজি আমাৰ পৰ্যবেক্ষণ ল'বলৈ আহিছে আৰু ফিডবেক ল'বলৈ আহিছে আৰু তেওঁ যেনেকৈ আমাক মাৰ্গদৰ্শন দিব অনাগত দিনত আমি ঠিক সেনেকৈ আমি কোকৰাঝাৰ লোকসভাত সকলোৱে মিলি আমি কাম কৰি যাম মুঠৰ কথা কি আমি কোকৰাঝাৰ লোকসভা এইবাৰ আমি দখল কৰিমেই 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 এইটো মানে এইটো আপোনালোকে ঠিৰাং কৰি লৈছে যে কোকৰাঝাৰ লোকসভা সমষ্টি এইবাৰ দখল কৰা হ'ব আৰু মূলত কথাটো হৈছে দহটা বছৰ অবৰো ভোটাৰ অবৰ ভোটাৰে নৱসৰণীয়াক এক প্ৰকাৰ জনমত দি আহিছিল এইবাৰ অবৰ ভোটাৰক আকৰ্ষিত কৰাৰ বাবে কি কি কেনেকুৱা কেনেকুৱা পৰিকল্পনা থাকি কাৰণ চাওক আগৰ পৰিস্থিতিটো অলপ বেলেগ আছিল এতিয়া অবৰ বুলি সেনেকুৱা কোনো কথা নাই এতিয়া বিজেপিত গোটেই আমাৰ ভাৰতবৰ্ষত মোদীময় এতিয়া আমাৰ মানে অবৰ বুলি কোনো কথা নাই সকলোকে আমাৰ মানে কি মোদীজীক আকৰ্ষিত কৰে মোদীজী বিশ্বৰ নেতা আৰু আমাৰ ইয়াতে সকলোৰে আপোনালোকৰো হওক বা আমাৰো আপোন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কৰ্ম যিটো মানে ষ্টাইল যিটো তেওঁ দিনে ৰাতি কাম কৰি থাকে তে সেই মানে সেই কামর প্রতি আকৃষ্ট হয়ে বা রাইজে এবার আমার মানে কোকরাজার লোক জয়ী করাবই কারণ রাইজে এটি অবর বা হীরা হরণীয় সরণে মানে ওচৰে পৰ্যায় আহি নাপায় কাৰণ য'ত কাম আছে য'ত আমাৰ চিন্তা কৰক আমাৰ চৰকাৰে কিমান চাকৰি দিছে ইয়াতেও আমাৰ ভাইটি ভণ্টীসকল আছে যে তেওঁলোকে এনেকুৱা শেষ সুবিদিনখন গুৱাহাটীত গ'লোঁ কিবা এটা কামত আমাৰ নতুনকৈ কামাণ্ডোত লগ পোৱা ভাইটি ভণ্টীসকল আছে তেওঁলোকক মানে খুব ফূৰ্তিৰে ফোনত কথা পাতি আছে ঘৰত দেখা পালোঁ যে আমি বিন্দাজ আছোঁ বোলে কোনো এক টকাও কাকো দিব লগা হোৱা নাই যে আমি চাকৰি পাইছোঁ আৰু লগে লগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিছে এই যে আমাৰ য়ং জেনেৰেশ্যন হওক বা আমাৰ ভাইটি ভণ্টীসকলে হওক বা আমাৰ বয়োজ্যেষ্ঠসকলে হওক তেওঁলোকে গম পাইছে যে এতিয়া অৱৰোহক বা বিভিন্ন দল কৰি লাভ নাই এতিয়া গোটেই ভাৰততে মানে বিজেপি মই মোদীজীক আমি মোদীজীক জিকাব লাগে মোদীজী জিকিবই তৃতীয়বাৰৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰী হ'ব আৰু কোকৰাঝাৰ লোকসভৰ পৰা আমি এখন আসন যদি দিব পাৰোঁ তেখেতক আমি ভাগ্যৱান হ'ম সেই সেইকাৰণে আজি আমি দিনে ৰাতি চেষ্টা কৰি আছোঁ আৰু কি আচ্ছা বি পি এফক লৈ পেলাই আলোচনা হ'ব নেকি কিবা বি পি এফৰ আগৰ কথাটো আমি নাজানো কিন্তু আজি সেইটো আমাৰ ঊৰ্ধ নেতৃত্বই ক'ব কিন্তু বি পি এফ ইয়াতে ফেক্টৰ নহয় ইয়াতে বিজেপি এ জি পি আৰু ইউ পি পি এলৰ যি মিত্ৰজোঁট আমি জয়ী হ'ম আৰু আমাৰ আপোনালোকে দেখা পাইছে আমাৰ কাৰ্যকৰ্তাৰ যি মুখৰ ভংগীমা বা তেওঁলোকৰ কাম কৰাৰ যিটো ষ্টাইল আৰু আমি ফূৰ্তিত আছোঁ তাৰমানে আমাৰ খালি এতিয়া ইলেকশ্যন কোনদিনা আমি ভোট দিবলৈ পাম আৰু আমাৰ ৰিজাল্ট কোনদিনা হ'ব সেইটো কাৰণে আমি আমি ভাগ্যৱান যে আমি কোকৰাঝাৰ লোকসভাই এখন আসন আমি মোদীজীক দিব পাৰিম আৰু সেইটো কাৰণে ভাগ্যৱান কোকৰাঝাৰ লোকসভা লৈ পেলাই আজিৰ দিনটোত আলোচনা হ'ব আৰু আমি এইখিনিতে জনাব বিচাৰিছোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰায় এইবাৰ ডিলিমিটেশ্যনৰ পিছত অৰ্থাৎ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত প্ৰায় চৈধ্য লাখ সত্তৰ হাজাৰ ভোটাৰ আছে আৰু এই ভোটাৰসকলক লৈ পেলাই কোনে কি ধৰণে কাষ চাপিব পাৰে তাক লৈ পেলাই এই আলোচনা হৈছে আৰু আমি চিৰাং জিলাৰ বিজেপিৰ সভাপতি আমি দেখিছোঁ আপোনাক স্বাগতম জনাইছোঁ আৰু দেখিছোঁ যে মুখ্যমন্ত্ৰী আহিব কিছু সময় পিছতে কি ধৰণৰ আলোচনা আলোচ্য বিষয়ে আজিৰ দিনটোত ইয়াত স্থাপন হ'ব হয় নমস্কাৰ প্ৰথমতে কথা হৈছে যিহেতু আজি আমাৰ গোটেই যিটো কোকৰাঝাৰ লোকসভা সমষ্টি গোটেই কোকৰাঝাৰ লোকসভা সমষ্টিৰ আমাৰ এখন বিশেষ সাংগঠনিক সভা ইয়াত ৰখা হৈছে এই সাংগঠনিক সভাত আমাৰ যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ চিম ছাৰ তেখেত আহি আছে আৰু ইয়াত আমাৰ গোটেই আগন্তক যি ইলেকশ্যন আছে এতিয়া ইলেকশ্যনৰ বিষয়ে যিখিনি আমাৰ কৰণীয় দলৰ যি কাৰ্যকৰ্তাৰ যিখিনি কৰণীয় আছে তাৰ বিষয়ে তেওঁ হয়তো বহুলভাৱে ইয়াতে আমাৰ লগত আলোচনা কৰিব ইতিমধ্যে তেখেতে প্ৰথম কাৰ্যসূচী হিচাপে প্ৰথম আমাৰ অকল যি কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত যি বিজেপিৰ কাৰ্যকৰ্তা আছে সেই কাৰ্যকৰ্তাখিনিৰ লগত তেওঁ প্ৰথম বহিব তাৰপিছত আমাৰ যৌথভাৱে বিজেপি এ জে পি আৰু ইউ পি পি এলৰ যি আমাৰ এন ডি এন ডি এৰ প্ৰাৰ্থী আছে আমাৰ চৰ্দাৰ জয়ন্ত বসুমতাৰী ডাঙৰীয়া গতিকে তেওঁক আমি আগন্তুক এই কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা তেওঁক কেনেকৈ আমি বিপুল ভোটত ইয়াৰ পৰা জিকাই লৈ যাব পাৰোঁ আৰু সেই জিকাই লৈ গৈ আমি তেখেতক আমি আমাৰ যি প্ৰধানমন্ত্ৰী আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতক আমি তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে তাৰ কাৰণে যি ৰণনীতি সেই ৰণনীতিখিনি হয়তো ইয়াত বিতংভাৱে আলোচনা হ'ব আজিৰ দিনটোত ৰণনীতিৰ বিষয়ে আলোচনা হ'ব বুলি আমি জানিব পাৰিছোঁ আৰু এই ধৰণে এক প্ৰকাৰ সাজু হৈছে আৰু কিছু সময় পিছতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চিৰাং জিলাত আহি পেলাই উপস্থিত হ'ব আৰু তাৰপিছতে সভা আৰম্ভ হ'ব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত